বন্ধুসকল বলক আজি আপোনালোকক চৰাইদেউলৈ যাওঁ। চৰাইদেউলৈ যাওঁ আমি কেইবাটাও উদ্দেশ্য। প্ৰথম উদ্দেশ্য হ'ল আমাৰ অসমৰ যি মিছৰৰ ক্ষুদ্ৰ সংস্কৰণ বুলি কোৱা হয় সেই চৰাইদেউক এইবাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিব। আৰু বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিবলৈ যাওঁতে যি ইউনেস্কোৰ লগত ইউনেস্কোৱে যিহেতু ঘোষণা কৰিব আৰু সেয়ে ইউনেস্কোৰ প্ৰতিনিধি আজি আহিব চৰাইদেউলৈ। ইউনেস্কোৰ প্ৰতিনিধি চৰাইদেউলৈ আহিব, চৰাইদেউলৈ আজি তেখেতক আদৰণি জনোৱা হ'ব, আদৰণি অনুষ্ঠান আয়োজন কৰা হৈছে। আৰু সকলোৱে আশা কৰিছে যে ইউনেস্কোৰ যিগৰাকী প্ৰতিনিধি আহিব সেই প্ৰতিনিধিগৰাকীয়ে ইয়াৰ পৰা গৈ এটা ভাল প্ৰতিবেদন দাখিল কৰক। আৰু ভাল প্ৰতিবেদন দাখিল কৰিলেই ইউনেস্কোৱে চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিব আৰু সেইটো আমাৰ কাৰণে সকলোকে লাভজনক কথা। আৰু সেইকাৰণে আমি যাবলৈ ওলাইছোঁ চৰাইদেউলৈ। কি হৈছে চৰাইদেউত, কেনেধৰণে আয়োজন চলিছে আৰু কেনেধৰণে আদৰণি জনোৱা হ'ব, কি কি দেখুওৱা হ'ব আৰু এতিয়া তাত কি কৰি থকা হৈছে, এই কথাখিনি চাবলৈ বলক ৰাস্তাইদি গৈছে। দেখিছে আপোনালোকে ৰাস্তাইদি আহি থাকোঁতে মই কিমান তোৰণ বাৰে প্ৰতি এখন এখন তোৰণ দিয়া হৈছে, তেখেতসকলক আদৰণি জনোৱা হৈছে। এই এই যে আমাৰ যিটো আগ্ৰহ হেঁপাহ আমাৰ নিজৰ চৰাইদেউ, আমাৰ চৰাইদেউ য'ত আমাৰ সৌৰ্য বীৰ্যৰ পৰিচয় আছে, য'ত 600 বছৰীয়া আহোম ৰাজত্বৰ ইতিহাস জড়িত হৈ আছে, 1253 খ্ৰীষ্টাব্দত চাউলুং চুকাফাই এই চৰাইদেউক স্থায়ী ৰাজধানী হিচাপে তাত স্থাপন কৰিছিল, আহোম ৰাজধানী স্থায়ীকৈ, আৰু তাৰ পৰাই অসমখন শাসন কৰিছিল। আৰু 600 বছৰ অসম শাসন কৰা আহোম যি প্ৰশাসন, সেই আহোম প্ৰশাসনৰ প্ৰথমখন স্থায়ী ৰাজধানী আছিল চৰাইদেউ। আৰু সিমানেই নহয়, এতিয়া সেই চৰাইদেউতে আমাৰ স্বৰ্গদেউসকলৰ, আমাৰ দা ডাঙৰীয়াসকলৰ, চাউলুং চুকাফাকাপা আদি কৰি বহুকেইজন স্বৰ্গদেউ, বহুকেইজন দা ডাঙৰীয়া সকলোৰে সমাধিস্থল, যাক মৈদাম, আহোম প্ৰথমতে মৈদাম দিয়া হৈছিল, সেই মৈদামসমূহ তাত আছে। আৰু যিবিলাক মৈদাম মিছৰৰ পিৰামিডৰ লগত তুলনা কৰিব পৰা যায় আৰু মিছৰৰ পিৰামিডতকৈ বেলেগ এটা কৌশলেৰে প্ৰস্তুত কৰা, আৰু তাত যিহেতু প্ৰাকৃতিকভাৱে তাক প্ৰস্তুত কৰা হৈছে, আৰু এই গোটেই কথাবিলাক চাবৰ কাৰণে আৰু এই গোটেই কথাবিলাক পৰীক্ষা কৰাৰ পাছত ইউনেস্কোৱে এই চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিব। ইতিমধ্যে অসম চৰকাৰে প্ৰতিবেদন দাখিল কৰিলে আৰু সেই প্ৰতিবেদনৰ ভিত্তিত আজি ইউনেস্কোৰ প্ৰতিনিধি আহিছে। ইউনেস্কোৰ প্ৰতিনিধিয়ে সেই চৰাইদেউক যিখন প্ৰতিবেদন তাত দাখিল কৰিবগৈ, প্ৰত্যক্ষ কৰাৰ পাছত যে সেই প্ৰতিবেদনৰ লগত আমাৰ যিখন প্ৰতিবেদন দিয়া হৈছে, আমি যিখিনি তথ্য যোগান ধৰিছোঁ ইউনেস্কোক, সেই তথ্যখিনিৰ লগত আজিৰ প্ৰতিনিধিগৰাকীয়ে যি প্ৰতিবেদন দাখিল কৰিব যদি মিলে তেতিয়াহ'লে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে চৰাইদেউক চিনাক্ত কৰা হ'ব। চৰাইদেউ পদূলি উদুলি মুদুলি, আচলতে চৰাইদেউ পদূলি বুলি ক'লে অসমীয়া জাতিৰ সৌৰ্য বীৰ্য, অসমীয়া জাতিৰ পৰিচয় চৰাইদেউ। চৰাইদেউতে আহোম স্বৰ্গদেউসকলে প্ৰথম স্থায়ী ৰাজধানী পাতিছিল আৰু সেই চৰাইদেউৱে এতিয়া হ'বলৈ গৈ আছে বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ। বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ হ'বলৈ যোৱা চৰাইদেউক আজি ইউনেস্কোৰ ফালৰ পৰা প্ৰতিনিধি আহি ভ্ৰমণ কৰিব আৰু তাৰপিছত ঘোষণা কৰিব চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ। আহিব ইউনেস্কোৰ প্ৰতিনিধি, আহিব কি আছিলে নামটো, লিম চিম শ্যাম আহিব, আৰু আহি পেলাই আজি যি তেওঁৰ ৰিপৰ্ট যিটো দিব আৰু সেই ৰিপৰ্টৰ ওপৰত ভিত্তি কৰিয়ে চৰাইদেউক
বিশ্ব ঐতিহ্য ক্ষেত্র হিসেবে ঘোষণা করা হব আর সেয়ে আজি চৰাইদেউৰ পদূলি উদুলি মুদুলি চৰাইদেউৰ পদূলি উদুলি মুদুলি হৈ আছে চৰাইদেউৰ পদূলি উদুলি মুদুলি হৈ থকাৰ কাৰণ হৈছে সিঙ্গাপুৰৰ পৰা আহিছে এজন ইউনেস্কোৰ প্ৰতিনিধি তেওঁৰ নাম হ'ল লিম সিং শ্যাম লিম সিং শ্যাং আৰু তেওঁ যিহেতু ইয়াৰ পৰা প্ৰতিবেদন দাখিল কৰিব আজিৰ পৰা তেওঁ গোটেই পৰ্যবেক্ষণ কৰিব প্ৰতিটো স্থানলৈ যাব মৈদামস্থলীৰ বিভিন্ন স্থানলৈ যাব আৰু যিখিনি কথা কোৱা হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'বলৈ হ'লে তাৰ ঐতিহ্যখিনি থাকিব লাগিব যিহেতু আৰু সেই ঐতিহ্যখিনি অটুট আছেনে নাই বা ইয়াত আধুনিকীকৰণ কৰা হৈছে নেকি এই গোটেই কথাবিলাক তেখেতে চাব চোৱাৰ পিছত ইউনেস্কোত গৈ তেওঁ প্ৰতিবেদন দাখিল কৰিব আৰু প্ৰতিবেদন দাখিল কৰাৰ পাছত ইউনেস্কোৱে সেই কথাখিনি সেই যি বিষয়টো সেই বিষয়টো অনুধাৱন কৰি খুব সোনকালে এটা ফলাফল ঘোষণা কৰিব খুব সম্ভৱ মানে তিনি চাৰি মাহ পাঁচ মাহৰ ভিতৰত এটা ফলাফল ঘোষণা কৰিব আৰু প্ৰায় আঢ়ৈ বছৰীয়া এটা পৰিকল্পনা সম্পূৰ্ণৰূপে গোটেই কামখিনি কৰা হৈছে তাৰ আগতেও বহু ব্যক্তিয়ে বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ কাৰণে সংগ্ৰাম কৰি আহিছিলে আৰু এই সংগ্ৰামৰ ফলশ্ৰুতিতেই এতিয়াৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পদক্ষেপ বা পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন গগৈ আৰু বিশেষকৈ সোণাৰী বিধানসভা সমষ্টিৰ যিগৰাকী বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ বিশেষ তৎপৰতাত গোটেই কামখিনি চলিছে আৰু তেখেতৰ এটা সপোন আছিলে যে ধৰ্মেশ্বৰ কোঁৱৰৰ এটা সপোন আছিলে যে তেখেতে চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিব পাৰিলে তেখেতৰ যিটো বিধায়ক জীৱন সেইটো সফল হ'ব আৰু সেইভাগে তেখেতে কাম কৰি গৈ থকাত আজি এটা তাৰ ভাল ফল আহি গৈ আছে আৰু ইতিমধ্যে ইউনেস্কোৱে গোটেই কামখিনি গ্ৰহণ কৰি যিহেতু প্ৰতিনিধি প্ৰেৰণ কৰিছে প্ৰতিনিধি প্ৰেৰণ কৰা মানে ইতিমধ্যে কথাখিনি ইউনেস্কোৰ আলোচনা হৈছে আৰু মাত্ৰ তেখেতসকলে ফাইনেল ডিচিশ্যন ল'বৰ কাৰণে চূড়ান্ত যিটো সিদ্ধান্ত সেই চূড়ান্ত সিদ্ধান্ত ঘোষণা কৰিবৰ কাৰণে আজি ইয়ালৈ আমাৰ এই যি যেন প্ৰতিনিধি সেই প্ৰতিনিধিজন প্ৰেৰণ কৰিছে আৰু অসমৰ বিভিন্ন কলাকৃষ্টি তেখেতক প্ৰদৰ্শন কৰা হৈছে তেখেতক আদৰণি জনোৱা হৈছে খুব সুন্দৰকৈ তেওঁৰ মাংগলিক কাৰ্যসূচীৰে তেওঁক লগত তেওঁক জড়িত কৰা হৈছে টাই আহোমসকলৰ যি মাংগলিক কাৰ্যসূচী সেই মাংগলিক কাৰ্যসূচী কৰোৱা হৈছে বৃক্ষ ৰোপণ কৰিছে তেখেতে আহি ইয়াত আৰু তেখেতে সমান্তৰালভাৱে টাই আহোমসকলৰ যি জনজাতীয় খাদ্য সেই খাদ্য বা তাত যিবিলাক আমাৰ পৰম্পৰাগত যিবিলাক খাদ্য সম্ভাৰ চলি আছে বা ভাষা চলি আছে এইবিলাকো অধ্যয়ন কৰিব আৰু এইবিলাক অধ্যয়ন কৰি তেখেতে কাইলৈ অৰ্থাৎ আঠ তাৰিখে তেখেতে যাব চলাশ্যাম গাঁৱলৈ চলাশ্যাম গাঁৱত গৈ তেখেতক সেই যি টাই আহোমসকলৰ যি খাদ্য সম্ভাৰ বা যি পৰম্পৰাগত যি কৃষ্টি সংস্কৃতি সেইখিনি তেখেতক প্ৰদৰ্শন কৰা হ'ব তাৰপিছত আমি দেখিছোঁ তেখেতসকলৰ গোটেই বস্তুখিনি যিখিনি বস্তু জীয়াই ৰখা হৈছে সম্পূৰ্ণৰূপে ঐতিহাসিকভাৱে যিখিনি বস্তু জীয়াই ৰখা হৈছে ঐতিহ্য বিনষ্ট নোহোৱাকৈ যিখিনি বস্তু জীয়াই ৰখা হৈছে সেই বস্তুখিনি তেখেতৰ লগত প্ৰদৰ্শন কৰা হ'ব আৰু তাৰপিছত নিশ্চয় এটা ভাল ৰিজাল্ট অসমে পাব আৰু সেয়াই হ'ব চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ Thank you.
এটা সাংঘাতিক হেঁচা ঠেলাৰ মাজৰ পৰা ওলাই আহিছোঁ। মোৰ এতিয়া ইতিমধ্যে সিংগাপুৰৰ পৰা আহিছে তেখেত। তেখেতৰ নাম হ'ল লিম চিম চাং আৰু তেখেতে ইউনেস্কোৰ প্ৰতিনিধি হিচাপে আহিছে। আৰু এতিয়া আমাৰ অসমৰ বিভিন্ন যি কলাকৃষ্টি আছে সেই কলাকৃষ্টি প্ৰদৰ্শনে তেখেতক আদৰণি জনোৱা হ'ল চৰাইদেউ ঐতিহাসিক চৰাইদেউত। মূল লক্ষ্য অসমীয়া জাতিৰ এটাই লক্ষ্য যে আমাৰ যি পরিচয় আমার যে সৌর্য বীর্য অসমীয় জাতির যে সৌর্য বীর্যর পরিচয় থাকা এই চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্র হিসেবে ঘোষণা করব লাগে। আর চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্র হিসেবে ঘোষণা করবলে ইউনেস্কোর আজি যে দল আহিছে ইউনেস্কোর যখন প্রতিনিধি আহিছে তেখেতে এখন প্রতিবেদন নিশ্চয় দিব আর সেই প্রতিবেদনের উপর ভিত্তি করিয়ে চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্র হিসাবে ঘোষণা করা হব। আজি বছর বছর ধরে রাইজে বিচারি আছে যে চৰাইদেউ যাক লৈ আমি সকলে গৌরব করো যে ইয়াতেই 600 বছরীয় আহোম রাজত্বর শাসন আরম্ভ হয়েছিল, স্থায়ী রাজধানী হয়েছিল। আর এই চৰাইদেউরপরাই আহোম শাসনের আরম্ভ হওয়া বলে আমি জানো যে স্থায়ীভাবে আরম্ভ হয়েছিল। আর দ্বিতীয় কথা হয়েছে কি, ইয়াতেই আছে আমার দা ডাঙরিয়াসকল স্বর্গদেউসকলের সমাধিস্থল। আর যিটো জাতিয়ে 600 বছর রাজত্ব করেছিল, এক ভূমিখণ্ডক 600 বছর রাজত্ব করা জাতি আহোম প্রশাসনে। আহোম প্রশাসনে হয়েছে একমাত্র প্রশাসন যে 600 বছর একরাগে রাজত্ব করেছিল। আর সৌর্যবীর্য আমি লাচিত বরফুকনের কথা কব পো, আমি শরাইঘাটের যুদ্ধের কথা কব পো, সৌর্যবীর্য সৌর্যবীর্য জাতির সৌর্যবীর্য জাতির পরিচয় এয়া হয়েছে চৰাইদেউ। এই চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্র হিসাবে ঘোষণা করবর কারণে ইউনেস্কোক জানা হয়েছে। আর ইউনেস্কোয়ে ইতিমধ্যে প্রায় প্রতিবেদন গ্রহণ করেছে, প্রতিবেদন গ্রহণ করার পিছন ইতিমধ্যে প্রতিনিধি প্রেরণ করেছে। আর প্রতিনিধি প্রেরণ করাটা হচ্ছে আমার সকলকে সৌভাগ্যর কথা যে ইয়ারপরা যাওয়া প্রতিনিধিয়ে নিশ্চয় আমাক একটা ভাল ফলাফল দিব সে আশা। এটা মাঙ্গলিক কার্যসূচীর ভিতর চলি আছে, তখন মাঙ্গলিক কার্যসূচীর অংশগ্রহণ করেছে। মাঙ্গলিক কার্যসূচীর অংশগ্রহণ করার পিছত বিভিন্ন রাইজ দল সংগঠনে তখন আদর সম্বর্ধনা জানাব, সম্বর্ধনা জানাব। আর তারপর প্রত্যেকে হয়তো এটাই আশা করব যে চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্র হিসেবে ঘোষণা করক। আপনি মই সকলোই আশা করছো চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্র হিসেবে ঘোষণা করক। চৰাইদেউত যেহেতু আমার জাতিটোর সৌর্য বীর্যর পরিচয় নিহিত আছে। আর ইমান মানুষ আহিছে আজি, ইমান হাজার হাজার মানুষ, মই অকনমান দেখাবলে অনুরোধ করছো, ইমান হাজার বিজার মানুষ অহার মূল কারণটোয়ে হয়েছে যে চৰাইদেউক তেখেতসকলের এই আপন চৰাইদেউ, বুকুর আপন চৰাইদেউ, যত দামচাওসকলের যত তেজ নিহিত আছে, যত দামচাওসকলের সপোন নিহিত আছে, এই চৰাইদেউক লৈ বিশ্ব ঐতিহ্য বিশ্বর প্রতিজন ব্যক্তিয়ে জানক চৰাইদেউ চাবলৈ, বিশ্বর প্রতিগী ব্যক্তি আহক চৰাইদেউত কি আছে, আহোমৰ বুৰঞ্জী কি, আহোম এনেকুৱা এটা জাতি, এনেকুৱা এটা প্রশাসন আছিলে যে প্রশাসনে 600 বছর রাজত্ব করেছিলে, সৌর্য বীর্যরে পরিপূর্ণ একটা জাতি, একটা প্রশাসন, তেতিয়াই গণতান্ত্রিক প্রক্রিয়া আরম্ভ হয়েছিল, এই গোটেই কথাবিল। আর মিশরের পিরামিডক যদি বিশ্ব ঐতিহ্য ক্ষেত্র করবেন তেতিয়াহলে একই তাতক বেশি কৌশল প্রয়োগ করে নির্মাণ করা আমার মৈদাম সমূহক বিশ্ব ঐতিহ্য ক্ষেত্রে নিব লাগিব। এই কথাবিল আহিছে আর সেই কারণে আজি রাইজের সমাগত হয়েছে। আর সেই অনুরোধ নিশ্চয় তখন জানাব, নিশ্চয় আপনার দেখাই যাম কি হয়ে গে আছে।